ইমান বেছি গৰম যিকোনো কাম কৰিবৰ কাৰণে ফেনখনৰ ওচৰৰ পৰা আঁতৰিবই নোৱাৰি ইয়াতে সেইকাৰণে বহি লৈছোঁ আৰু এয়া বাঁহগাজ কাটিব লৈছোঁ আজি আকৌ বাঁহগাজ এটা লৈ আহিছে আৰু বাঁহগাজ খাই মই বহুত ভাল পাওঁ এইটো ছিজন এটা কাৰণে ভাল লাগে বাঁহগাজ আৰু কঁঠাল মোৰ মানে বহুত প্ৰিয় আজি বাঁহগাজ বনাম ঢেকীয়া শাকৰ লগত আৰু এইখিনি পাতিবৰ কাৰণে মই মিহি মিহিকৈ গাজখিনি কাটি ল'লোঁ কাৰণ সিজিব লাগিব আৰু ঢেকীয়া শাকখিনিও বাছি ল'লোঁ এতিয়া ধুনীয়াকৈ ধুই ধাই ল'ম আৰু লৈ পেলাই ভাজি পাতিম ভাজিখিনি পাতিবলৈ কিন্তু বিশেষ একোৱেই দিব নালাগে কাৰণ ইয়াত মই অকল পিঁয়াজ আৰু কেঁচা জলকীয়াই দিছোঁ আৰু বেটিয়ে নাখায় যেতিয়া কেঁচা জলকীয়া দিব পাৰিছোঁ আৰু ইয়াত যেতিয়া হৈ যাব আপুনি হালধি অকণমান দি দিয়ক আৰু তাৰ পাছতে ধুনীয়াকৈ দি দিয়ক পাচলিখিনি অলপ ভালদৰে মজাবই লাগিব কাৰণ ঢেকীয়া শাক দিছোঁ যেতিয়া পানী ওলাব আৰু গাজখিনিও সিজিবলৈ টাইম লাগিব ইয়াত আৰু ধুনীয়াকৈ আপোনালোকে লৰাই সিজাই থাকক তাৰ বেলেগ কাম নাই আৰু যেতিয়া হৈ যাব তেতিয়া আপোনালোকে পিছে এনেকৈ আগে পিছে খাইছে নাই বাৰু মই কিন্তু সৰুৰ পৰাই খাইছোঁ আৰু মায়ে খুৱাইছে বহুত ভাল পাওঁ মাৰ হাতৰ ভাজিখিনি যে মই বহুতেই বেছি ভাল পাওঁ ইমান ভাল লাগে খাবলৈ আৰু গাজ খোৱাটো বোলে ভালো সেইকাৰণে মুঠতে ভাল পাওঁ এয়া হৈ গ'ল মোৰ সিজি গ'ল আৰু ধুনীয়াকৈ এতিয়া যেতিয়া পানীও শুকাই আহিলে তেল ফুটি আহিলে এতিয়া ভাজিখিনি মোৰ হৈ গ'ল যদি নাই খোৱা বনাই খাব বহুত টেষ্ট লাগে